নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আছামিজ টেক ছাপোৰ্ট ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আচলতে এই চেনেলটো ব্লগিং চেনেল নহয়, তথাপিও যিহেতু মই এখন ধুনীয়া ঠাইলৈ ফুৰিব গৈ আছোঁ, তেন্তে আপোনালোকক দেখুওৱাৰ আপত্তিনো কি, নহয় জানো? আৰু ক'ত যাম আপোনালোকে নিশ্চয় থাম্বনেইল দেখিয়েই গম পাইছে। হয়, আমি কাৰ্বি আংলং জিলাৰ মষ্ট বিউটিফুল ৱাটাৰফল কাংথিলাংছলৈ বুলি যাব ওলাইছোঁ। গতিকে আপোনালোকে উপভোগ কৰকচোন আমাৰ সৈতে, নিশ্চয় ভাল পাব। তেন্তে বলক যাত্ৰা আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছ, আমি বৰ্তমান কাৰ্বি আংলং জিলাৰ নগাঁও টু ডিফু মূল আলিবাটেৰে আগবাঢ়ি গৈ আছোঁ আমাৰ গন্তব্য স্থান কাংথিলাংছৰ জলপ্ৰপাতলৈ বুলি। আজি আপোনালোকক দেখুৱাম কাংথিলাংছৰ জলপ্ৰপাতলৈকে কৰা সম্পূৰ্ণ যাত্ৰা। এক ভয়ানক যাত্ৰা, য'ত আছে পদে পদে বিপদ। অলপ অন্যমনস্ক হ'লেই ৰাম নাম সত্যে। কৃষ্ণ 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 শুভ যাত্ৰাৰ সময়ত অশুভ কথা ক'ব নাপায়, নহয় জানো? কিন্তু মই ভাবোঁ সত্যটো সদায় সত্যই, ইয়াক কোনেও নুই কৰিব নোৱাৰি। গতিকে সাৱধান হ'লেই হ'ল, নে কি কয় আপোনালোকে? ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে, এইষাৰ কথা স্মৰণ কৰিয়েই আগবাঢ়ি গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ বুলি। কিন্তু এষাৰ কথা আছে নহয়, চৰণে জানে মৰণৰ ঠাই, সময় হ'লে টানি লৈ যায়। জহুগা দেখা যায়গা। বলক আগবাঢ়ি থাকোঁ। ৰ'ব, আৰু এটা কথা আছে। কাংথিলাংছত এটা ঘটনা ঘটিছিল নহয়, নিশ্চয় আপোনালোকৰ মনত আছে। মই দুখিত এইষাৰ কথা পুনৰ অনাৰ বাবে, কিন্তু আগতেও কৈছোঁ সত্যটো সত্যই। যিটো হৈ গ'ল সেইটো হৈয়ে গ'ল, তাক কেতিয়া নোহোৱা কৰিব নোৱাৰি, নহয় জানো? গতিকে বলক সেই ঠাইখনো আজি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে বলকচোন আগবাঢ়ি থাকোঁ। আমি বৰ্তমান দেনগাঁও পাইছোঁ। চিধা পথেৰে গ'লে ডিফু পামগৈ আৰু বাওঁ দিশে সোমাই গ'লে আমাৰ গন্তব্য স্থান কাংথিলাংছ জলপ্ৰপাত পামগৈ। আপোনালোকে নিশ্চয় ছাইনবোৰ্ডখনত দেখা পাইছে, য'ত কাংথিলাংছ ৱাটাৰফল এণ্ড পিকনিক স্পট ইক' টুৰিজম বুলি লিখা আছে। আৰু এইখন হৈছে দেনগাঁও বজাৰ। আপোনালোকে যদি কেতিয়াবা কাংথিলাংছলৈ পিকনিক খাবলৈ আহে, তেন্তে এই বজাৰখনৰ পৰাই সকলো লাগতিয়াল বস্তু কিনিব পাৰিব। When there's no hope hiding, no chance concealing what deep down I felt for you. Oh, I regret for losing the one who loved me, for who I can't go back to. Walking through all the dust, memories and frame a past we simply let fade. But I don't close the door, waiting a chance for when we'll be back again. You make me feel so crazy, still in love with you. You make me feel amazing when I'm next to you. You make me feel so crazy, my heart breaks for you. Can't help but know that I'm still in love with you. You make me feel so. ফ্ৰেণ্ডছ, এই যাত্ৰাত মোক সহযোগিতা আগবঢ়াইছে, অৰ্থাৎ মোৰ সৈতে একেলগে যাত্ৰা কৰিছে মোৰ বন্ধু জীৱন, ৰাজেশ, মংগল, সুভাষ দা আৰু ৰূপন দা। তেওঁলোকক মই আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ আগত এখন বাইক গৈ থকা নিশ্চয় আপোনালোকে দেখা পাইছে, নহয়নে? তেওঁ হৈছে সুভাষ দা। তেওঁ আমাক ৰাস্তা দেখুৱাই আগে আগে গৈ আছে। গতিকে আপোনালোকে শেষলৈকে নিশ্চয় চাব, তেতিয়া নিশ্চয় গম পাব কাংথিলাংছৰ জলপ্ৰপাতলৈ
ফ্ৰেণ্ডছ, এইখিনি ঠাইতে এসময়ত ভয়ংকৰ এটা ঘটনা ঘটিছিল, যিটো আপোনালোকে নিশ্চয় গম পায় আৰু সেই ঘটনাটোৰ বিষয়ে পুনৰ ক'ব নিবিচাৰোঁ। এই তিনি আলিটোতে ঘটিছিল সেই ভয়ংকৰ ঘটনাটো, যিটো কথা মনলৈ আহিলে গাৰ নোম শিয়ৰি উঠে। এতিয়া এটাই কামনা কৰোঁ, তেওঁলোকৰ আত্মাই চিৰশান্তি লাভ কৰক, লগতে দোষীয়ে উচিত শাস্তি পাওক, আৰু পুনৰ যাতে এনে ঘটনা ক'তো নহয় তাকে কামনাৰ লগতে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। এতিয়া বলক পুনৰ আগবাঢ়ি থাকোঁ আমাৰ গন্তব্য স্থানলৈ বুলি। Here we are, a million stars floating over our heads. Beating hearts, falling apart, staying up to forget. But baby, we'll fall. We all go dancing down, and paradise is found. We're shaking up the ground, 'cause there ain't no stopping now. ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় দেখা পাইছে চাৰিওফালে থকা প্ৰাকৃতিক সৌন্দৰ্যবোৰ। এক মনমোহা পৰিৱেশ, শান্তিময় পৰিৱেশ, জনবসতি একেবাৰে কম, আৰু আমি এটা লুংলুঙীয়া পথেৰে গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ বুলি। এতিয়াও ভয়ানক কিছুমান পথ পাৰ হ'ব লগা আছে, যিবোৰ দেখিলে আপুনিও আচৰিত হ'ব, গতিকে নিশ্চয় ভিডিঅ'টো শেষলৈকে চাই থাকিব। ৰ'ব, যিহেতু আৰু কিছু সময় লাগিব গন্তব্য স্থান পাবলৈ, গতিকে বলক আপোনালোকৰ বাবে এটা সাঁথৰ আগবঢ়াওঁ, আৰু কিছু সময় দিয়া হ'ব, আপুনি উত্তৰটো কমেণ্ট কৰি জনাব লাগিব। বলক তেন্তে সাঁথৰ অনুষ্ঠানটো আৰম্ভ কৰোঁ। প্ৰথম সাঁথৰটো হৈছে, এঠাইৰ পৰা আন ঠাইলৈ যায় কিন্তু নিজৰ ঠাইৰ পৰা লৰচৰ নহয়। কি হ'ব পাৰে বাৰু উত্তৰটো? নিশ্চয় কমেণ্ট কৰি জনাব। বলক ঠাইৰ পৰা আন ঠাইলৈ যায় কিন্তু নিজৰ ঠাইৰ পৰা লৰচৰ নহয়। ইয়াৰ উত্তৰটো হ'ব ৰাস্তা। ৰাস্তা এঠাইৰ পৰা আন ঠাইলৈ নাযায় জানো, কিন্তু নিজৰ ঠাইৰ পৰাহে লৰচৰ নহয়, নহয়নে? বলক এতিয়া পুনৰ আগবাঢ়ো আমাৰ গন্তব্য স্থানলৈ বুলি। ফ্ৰেণ্ডছ, আমি বৰ্তমান আমাৰ গন্তব্য স্থান পাইছোঁহি। এইখন হৈছে পিকনিক স্পট, অৰ্থাৎ বনভোজ খোৱা ঠাই। ইয়াত বনভোজ খোৱা হয়। কাষতে এখন জুৰি বৈ গৈছে, গতিকে পানীৰ কোনো অসুবিধা নাই। কিন্তু জলৰ প্ৰপাতলৈ বুলি আকৌ কিছু দূৰ যাব লাগিব। বলক তেন্তে জলৰ প্ৰপাতলৈ বুলি আমি আগবাঢ়োঁ। For you, oh, I regret for losing the one who loved me, for who I can't go back to. Walking through all the dust, memories and frame, a past we simply let fade.
for when we'll be back again. You make me feel so crazy, still in love with you. You make me feel amazing when I'm next to you. You make me feel so crazy, my heart breaks for you. Can't help but know that I'm still in love with you. You make me feel so. When there's no hope loving for you who saw me before I knew who I'd be. ফ্ৰেণ্ডছ আমি আৰু কিছু দূৰ অতিক্ৰম কৰাৰ পাছতে জলপ্ৰপাতটো পামগৈ গতিকে কিছু আৰু অপেক্ষা কৰক আৰু এটা কথা এই ঠাইখন প্ৰথমতে সম্পূৰ্ণ দুৰ্গম পাহাৰ জংঘলৰে আৱৰি আছিল কোনো মানুহে আহিব পৰা সুবিধা নাছিল কিন্তু কাৰ্বি আংলং জিলাৰ স্বায়ত্তশাসিত পৰিষদৰ এজন কাৰ্যবাহী সদস্য শ্ৰী অশোক তেৰণ দেৱে এই জলপ্ৰপাতটো সকলোৱে চাব পৰাকৈ ধুনীয়া সুন্দৰ ব্যৱস্থা কৰি দিছিল যাৰ বাবে আজি আমি এই ঠাইলৈ আহিব পাৰিছোঁ গতিকে তেখেতক মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ বলক এতিয়া সেই মনমোহা জলপ্ৰপাতটো দৰ্শন কৰোঁগৈ ফ্ৰেণ্ডছ বৰ্তমান আমি আমাৰ গন্তব্যস্থান পাইছোঁহি আপোনালোকে নিশ্চয় ৰেনিকি দেখিছে সেই মনমোহা জলপ্ৰপাতটোৰ দৃশ্য কি যে মনমোহা পৰিৱেশ শান্তিময় পৰিৱেশ ঠাণ্ডা বতাহে মনটো শীতল কৰি তুলিছে মন মগজুলৈ নামি আহিছে শীতলতা এনে লাগিছে যেন সমস্ত দুখ ভাগৰ নিমিষতে শেষ হৈ গৈছে বলক আপোনালোকে উপভোগ কৰক সম্পূৰ্ণ দৃশ্য ফ্ৰেণ্ডছ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব লগতে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব যাতে ইয়াৰ বিষয়ে সকলোৱে অৱগত হ'ব পাৰে আৰু আমিও ঘৰৰ ল'ৰা ঘৰলৈ বুলি উভতি আছোঁ ধন্যবাদ